নমস্কাৰ বিজনেছ লাইন এডমিশ্যন চেনেলত মই নিৰঞ্জন বৰ্মন আপোনালোকক স্বাগতম জনাইছোঁ বন্ধুসকল বহুতে ফোন কৰি আছে বা বহুত কেইজন বাইদেৱে মোক ফোন কৰি আছে যে দাদা মোৰ ঘৰটো নামঘৰৰ ওচৰত বা কোনোবাই কৈ আছে যে আমাৰ মন্দিৰৰ ওচৰত তো এনেকুৱা হৈছে যে কিছুমান এৰিয়াত কুকুৰা চৰাই আৰু গাহৰি এই দুটা পালন কৰা বন্ধ বা কিছুমান সমাজৰ বাধন আছে যে গাহৰি আৰু কুকুৰা চৰাই এইবিলাক পালন কৰা বন্ধ ত' নামঘৰৰ ওচৰত আৰু মন্দিৰৰ ওচৰত য'তেই নাথাকক কিয় মানে সমাজৰ কিছুমান বাধন থাকে তো এই ভিডিঅ'টো আজি আপোনালোকৰ কাৰণে বহুত ভাল এটা ভিডিঅ' আনিছোঁ তো ভিডিঅ'টো স্কিপ নকৰিব সম্পূৰ্ণ ভিডিঅ'টো চাব যদি ভিডিঅ'টো নতুন ভিডিঅ'ত লাইক এটা কৰি চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব সকলো ধৰণৰ পাই থাকিব কথাটো হৈছে যে মন্দিৰ হওক বা নামঘৰ হওক একে তো এৰিয়াত মানে হাঁহ কুকুৰা গাহৰি এইবিলাক পালন কৰিলে কি হয় অলপ লেতেৰা হৈ থাকে সেইকাৰণে সমাজৰ পৰা বাধন দিয়ে যে হাঁহ কুকুৰা বা গাহৰি এইবিলাক পালন কৰা বন্ধ কিন্তু পাৰ চৰাই কোনো এৰিয়াত বন্ধ নহয় সকলো জেগাতে পাৰ চৰাইটো পালন কৰিব পাৰিব আৰু পাৰ চৰাইৰ কাৰণে আমাৰ থলুৱা পাৰ চৰাই নহয় অলপ উন্নত জাতৰ পাৰ চৰাই পালন কৰিব মানে থলুৱা পাৰ চৰাই যিখিনি খাদ্য খাব উন্নত জাতৰ পাৰ চৰাই হ'লে খাদ্যটো একে খাব সমানে খাব সেইকাৰণে কিছুমান অসমৰ বাহিৰৰ বা আমাৰ ভাৰতৰো বাহিৰৰ পাৰ চৰাই আছে সেইবিলাক পালন কৰিব পাৰে বেছি খৰচো নহয় ইয়াৰ যদি সৰু এটা ৰুম আছে সৰু এটা ৰুমত প্ৰায় দহযোৰমান পাৰ চৰাই পালন কৰিব পাৰিব আৰু বিভিন্ন জাতৰ তিনি চাৰি জাতৰ পাৰ চৰাই অলপ দুইযোৰে তিনিযোৰ এনেকৈ পালন কৰিব আৰু যিবিলাক নেকি বিদেশী পাৰ চৰাই সেই পাৰ চৰাইবিলাক দুই হাজাৰৰ পৰা তিনি হাজাৰ চাৰি হাজাৰ পাঁচ হাজাৰ দহ হাজাৰ বিছ হাজাৰ বা এক লাখ টকালৈকেও পাৰ চৰাইৰ দাম আছে কিন্তু খাদ্য খৰচ সিমানেই আমাৰ থলুৱা পাৰ চৰাই যি খাদ্য খাব আৰু সেই পাৰ চৰাইৰ খাদ্য একে কিন্তু মানে স্বাস্থ্যৰ প্ৰতি লক্ষ্য ৰাখি যাতে বেমাৰ আজাৰ নহয় সেইকাৰণে যিবিলাক উন্নতাজৰ পাৰ চৰাই আছে এইবিলাকক মানে অলপ উন্নত খাদ্য দিয়া হয় মানে নিজে হাতে বনোৱা গম বা বহুত কিবা কিবি আছে সেইটো বিষয়ে মানে বেলেগ এটা ভিডিঅ' বনাম মানে সিমানো খৰচ নহয় খাদ্য খৰচ যদি আপোনালোকে পাৰ চৰাই বন্ধ ঘৰৰ ঘৰত বা বেছিকৈ যদি পালন কৰে থলুৱা জঁটৰ যি খাদ্য খুৱাব লাগিব সেই একে খাদ্য ইহঁতকো খুৱাব লাগিব কিন্তু যিকোনো জোঁটৰ পাৰ চৰাই হওক প্ৰত্যেক মাহতে পোৱালি দিয়ে এযোৰ এযোৰকৈ আৰু আমাৰ থলুৱা প্ৰজাতিৰ পাৰ চৰাই একেই মানে প্ৰত্যেক মাহতে পোৱালি দিয়ে সেইকাৰণে সৰু এটা কোঠাত বা বাৰাণ্ডাৰ যিবিলাক কোঠা আছে সেই কোঠাটো আপোনালোকে পালন কৰিব পাৰিব বিভিন্ন জাতৰ পাৰ চৰাই তো যদি পাৰ চৰাই পালন কৰিব বিচাৰে প্ৰথমতে ইমান ডাঙৰকৈ বা বেছিকৈ পালন কৰিব নালাগে প্ৰথমতে এযোৰ বা দুযোৰৰ পৰা আৰম্ভ কৰক লাহে লাহে যদি দহযোৰমান পাৰ চৰাই পালন কৰে তেতিয়াহ'লে মাহত কমচে কম দুহেজাৰ টকা এটা লাভত থাকিব এইবিলাক হৈছে ফেণ্টেল ভেণ্টেল পাৰ চৰাই দুই হাজাৰৰ পৰা তিনি হাজাৰ চাৰি হাজাৰ এনেকুৱা দাম আছে এইটো এইটো পাৰ চৰাই পোৱালিবিলাক দুই হাজাৰৰ পৰা আৰম্ভ হয় তো এনেকুৱা সৰু এটা ঘৰতো দহযোৰমান পাৰ চৰাই পালন কৰিব পাৰিব ইয়াত দেখা পাইছে সৰু এটা ঘৰ এই ঘৰতো দহযোৰমান পাৰ চৰাই পালন কৰিব পাৰিব তো বেছি নহয় প্ৰথমতে সৰুকৈ আৰম্ভ কৰক মাহত কমচে কম দহ হাজাৰ টকা থাকিব যদি দহযোৰ পাৰ চৰাই পালন কৰে ত' বন্ধুসকল এইখিনি আছিল আজিৰ ক'বলগীয়া তো যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক এটা কৰি ৰাখিব চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব সকলো ধৰণে আপডেট পাই থাকিব ধন্যবাদ